মুখত মাস্ক পিন্ধাৰ পৰা আৰম্ভ কৰি নিশ্চিতভাৱে তেখেতসকলে নিৰ্দিষ্ট দূৰত্ব বজাই ৰাখি আৰু সঘনাই হাত ধুই নিজকে পৰিষ্কাৰ কৰি ৰাখিব লাগিব আৰু আনকো এই ক্ষেত্ৰত সজাগৰ সচেতন কৰি তোলাৰ বাবে দায়বদ্ধতাৰে সামাজিক সচেতনতা গঢ় দিয়াৰ ক্ষেত্ৰতো উল্লেখযোগ্য ভূমিকা পালন কৰিব লাগিব আৰু আজি যিখন সভা হ'ল অহাকালিলৈ এই সন্দৰ্ভত যিমানবিলাক লিখিতভাৱে নীতি নিৰ্দেশনাৰ জনসাধাৰণৰ স্বাৰ্থত প্ৰকাশ কৰাৰ প্ৰয়োজনীয়তা আছে এই সকলোবিলাক মুখ্য সচিব আৰু ডিজিপিয়ে সাংবাদমেলৰ যোগেদি ঘোষণা কৰিব গতিকে আমি আজি বিতংভাৱে গোটেই পৰিস্থিতিটো মোকাবিলা কৰিবৰ বাবে আগন্তুক দিনৰ বাবে ৰণনীতি প্ৰস্তুত কৰিছোঁ আৰু জনসাধাৰণক এই ক্ষেত্ৰত সহযোগিতা আমি বিশেষভাৱে আগবঢ়াবৰ বাবে অনুৰোধ জনাইছোঁ লকডাউনৰ সম্ভাৱনা আছে নেকি এতিয়া তেনেধৰণৰ পৰিস্থিতি উদ্ভৱ হোৱা নাই যদি পৰিস্থিতি তেনেধৰণৰ উদ্ভৱ হয় সংক্ৰমণৰ সংখ্যা যদি বৃদ্ধি হয় তেতিয়া ৰাজ্যখনৰ জনতাক নিৰাপত্তা দিবৰ বাবে সুৰক্ষিত কৰি ৰাখিবৰ বাবে নিশ্চিতভাৱে তেনে পৰ্যায়লৈ আমি নোযোৱাটোৱে বিচাৰোঁ আৰু জনসাধাৰণে যাতে সেই পৰ্যায়লৈ যাবৰ বাবে যাতে পৰিৱেশ সৃষ্টি নকৰে কাৰণ জনসাধাৰণে মই ভাবোঁ যে সকলোৱে এই কথাটো উপলব্ধি কৰিব আমি যোৱা বছৰটো কেনেধৰণে আমি এটা খুব জটিল পৰিস্থিতিৰ মাজেৰে গোটেই সমাজখন আমাৰ আগুৱাই নিব লগা হৈছিল গতিকে সেই পৰিস্থিতিটো আমি কামনা নকৰোঁ সেইকাৰণে এতিয়া সময় আছে সকলোৱে শৃংখলাবদ্ধভাৱে চৰকাৰৰ সৈতে মিলি এই কৰোণা ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিয়ক আৰু নিশ্চিতভাৱে আমাৰ দৃঢ় বিশ্বাস আমি সফল হ'মেই এইখন ৰাজ্যক সুস্বাস্থ্য অধিকাৰী কৰি